কিনি যে একেবাৰে সময় পোৱা নাই পাই। আই ও আই, এখন গাৰ কম অনালিচা উঠিছে নহয়। ব ইহঁতি যে দেখোন বহি আছে। অই চুনচুনি, বহিছ? বহিছো আ, বহি। যোৱা বছৰ সেয়াই হল দেখিলে নহয়। বাকী হেৰি মনালিচা উঠিছে হেনো? উঠিছে বুলি কোৱা শুনিছো। মনালিচা বিজি বুলি কওঁগে, সেইটোহে আমি আকৌ এতিয়া গম নাপাওঁ কি উঠিলে। মই কওঁগে সৌৰভ, ডাঙৰ কথা এটা আছে। আমি ভোট যোনে পইচা পইচা দিব তাকে ভোট দিম। এনেই আমি পিছত ইনেও ভোটৰ পিছত তয়ো ঘূৰি নাচা আমাক, হয় নাই? ভোট যিমানে লাগিলে ঘৰৰ মানুহ নহয়। হ'ব, তোমাৰ চিন্তা কৰিব নালাগে, বাৰু সেই বেছি টাইম নকৰো, পানী গিলাচকে আনকচোন যাওক খাওঁ। ৰ'ব, মই আনি দিছো। কেলেনো উঠিব লাগে ইলেকশ্যনতে? কিবা হাৰিলে পইচা সোপা এনে খৰচ হয়। ইবাৰ হাৰিলো হয়, ইবাৰ হাৰিলো মানে মানুহ পেটুলি, আকৌ বেলেগ পেটুলি। যোৱা বছৰ সেয়া এইবোৰ ইমান পইচা গ'ল দেখিছে না, 10,000-20,000 টকা এনেই গ'ল। এইবাৰ আকৌ বোলো উঠোচোন, এইবাৰ আকৌ তেওঁ মানুহবোৰে কৈছে বাৰু মোকে ভোটটো দিম বুলি। আমাকো সেই পইচা যোনে দিয়ে তাকে ভোট দিম, তাৰ লগতে ঘূৰিম পাই। পইচাৰ ওপৰতে কথা, প্ৰথম পইচাটো মেইন, পইচা যোনে দিব তাকে ভোট দিম। মিনতি বাইদেউ, পানী বিচাৰি ফুৰোতে বহুত দেৰি হ'ল হ। আমি কেঞ্চেল কৰিব পাৰো আৰু আৰু লোকক কেঞ্চেল কৰি পেলাই আপুনি উঠিব নালাগে, বাদ দিয়ক। আমি যাম তোৰ লগত, যদি পইচা হাতত দিওঁ তেতিয়া যাব পাৰি। মনালিচা কেঞ্চেল দিয়ে কংগ্ৰেছলৈকে লৈ আহ, সেইবোৰ মই নাজানো পাই, সেইবোৰ আমাক গম নাপাওঁ। আমাক নক'বা দেই সেইবোৰ কথা, অকমান গাঁৱতো সেই চিঞৰ বাখৰ কৰিবি আকৌ, তেতিয়াহে আকৌ ভোট দিয়া পাম। মিনতিক ভোট দিয়ক, ভোট দিয়ক, ভোট দিয়া, ভোট দিয়া, মিনতিক ভোট দিয়ক, ভোট দিয়া, ভোট দিয়া। একদম শেষ হ'ল আৰু দেই মোৰ জীৱনটো। গাড়ীতে মোৰ তোলা আছে নাই, মুখিবলৈ শান্তি পোৱা নাই মই। আইঅ মতা চেনেলকে পিন্ধিছো, মোৰ কাণে নাকে চব এৰিলো আৰু। মই এবাৰ জিকিবই লাগিব দেই, খোৱা খোৱা মই একদম নাই হোৱা, শান্তি নাই। মিনতি হাৰাম যদি যদি তাই আকৌ মোৰ বিপক্ষে উঠিছে, চৰি আম কোনেও তাইক ঘূৰ নিদিয়ে নহয়। গোটেই মতা বুলি পেলাই মই মন খাই পেলাই হেৰি কৰিব লাগিব, ৰখাবা ৰখাবা ৰখাবাচোন দেই, ৰখাই নাই ৰখাই দিয়া। মই এইকেইজনী আহিছে, মই ইহঁতক বাপেকে বহুত কথা ক'ব লাগিব দেই, মোক গুৰুত্ব দিব লাগে। তুমি ৰবানে মোৰ লগত যাবা? মই ৰ নহ'লে তুমি ৰোৱা, হেৰি কয় প্ৰত্যেকে কংগ্ৰেছ আৰু বিজেপি নিদলীয় চব থাকে, তাৰ লগত আকৌ আপোনাৰ কি প্ৰয়োজন আছে? প্ৰয়োজন তাই মোৰ বিপক্ষে উঠিছে, মই হৈছো হাতৰ চিনত, গম পাইছ? তো শুন শুন,
এটা কথা মনে রাখব আপনার মানে কাপড় কানি আনিছো হয়নে আপনি আমার ঘর চুর লোক বিনিময় সরকার পয়সা দিয়ে হয় হয় তো মনত পড়ছে না ককায় আমার ঘর থাকি মেলি দিনে এটি থাকি পেলে মানে পয়সা নিচু এবার সস্তা কাপড় দিছিলি দুটকা মানে সরকার দিছিল ককায়ালে মম লাগি চুলে মম লাগি নয় ককায় মমত দিছিল মর উদাহরণ পাইলে তো সেসব কামিয়ে নাহে শুনছুন এটা মানে এক ঘুটিতে মোক দিবি আর মোক উদ্দেশ্য মানে সব দিন তো হয় এই সরকার ফেলে পাই যে ঘর সর কি বেলেগ মোক দিন নহয় আপোনালোকৰ ঘৰলে যাওঁতে কিমান বাৰ অহা যোৱা কৰিলো বাটৰ ডুবাইব মৰি গৈছোন আপোনাৰ পাছফালে ডুবাইব এতিয়াও কাজা নাই কফি খাম গা হক কফি নাখা আহিছে ডিম নহয় ভালকে ডিম ল তাই কিজানি কৰিব লাগিব ইহঁতক মই এতিয়া এহেজাৰ হেজাৰ টকা দিছো তাহাঁতি বেছিকে পইচা পালে কাৰণে মনালিছা ফালে গুচি গল তাহাঁতক মনালিছাক কৈ মই পুলিচত দিম তাই মোক পেলাই টিকা ভাঙি থৈ গৈছে হৰম চাতিজনীয়ে তাই এনে কাউন্সিলাৰ উঠিছে কি উঠিছে তাই মোক দেখি সেইবোৰ কৰিছে তাই বৰ পেটকুলি ইহঁত দুজনীও একে বেলেগ পেটকুলিতে হৰম চাতিকিজনী খাবলৈ হোটেলত বহুৱাই আহিছো বাৰুকে আজি মই একদম মেখেলা তলত পেণ্টটো পিন্ধিম দেই নহ'লে মিনতিক মই নোৱাৰিলোহেঁতেন নহয় পেটিকোট পিন্ধি হ'লে মই কেতিয়াও নোৱাৰো এইকেইজনী হ'ল নাভে অই শুনিছিলি বৰ ৰচিলা আহ আকৌ ভূত বিচাৰি যাওঁ পইচা একদম লাগে লাগে চিঞৰি ফুৰিছে এতিয়া আকৌ তাহাঁতি চাহ খাই উঠিবই নোৱাৰা হ'ল এইকেইজনী ধৰি দিয়া নেকিজনী আহ মনালিছাক মনালিছাক